বিটিআরৰ ওপৰৰ কমতাপুৰ গাঁও কৰ্তনৰ দাবী বিটিআৰত অন্তৰ্ভুক্ত হৈছে বহু অজনজাতিক গাঁও দুদিন পূৰ্বে কে এলৰ মুৰব্বী জীৱন সিংহই কমতাপুৰ ৰাজ্য গঠনৰ বিষয়ক লৈ বিদ্ৰোহী সংগঠন কে এলৰ সৈতে কেন্দ্ৰৰ আলোচনাত মুখ্যমন্ত্ৰীৰ মধ্যস্থতা সন্দৰ্ভত চাঞ্চল্যকৰ ভাষ্য প্ৰকাশ কৰিছিল ইপিনে পৃথক কমতাপুৰৰ সীমা সন্দৰ্ভত পুনৰ স্থিতি স্পষ্ট কৰিলে আক্ৰাছৰ প্ৰাক্তন সভাপতি তথা জীৱন সিংহৰ ঘনিষ্ঠ নেতা বিশ্বজিৎ ৰয়ে 1949 চনৰ ঐতিহাসিক চুক্তিমৰ্মে নিৰ্ধাৰণ হ'ব কমতাপুৰৰ সীমা অন্তৰ্ভুক্ত হ'ব বিহাৰ উত্তৰবংগ অসমৰ একাংশ জিলা জীৱন সিংহ ডাঙৰে স্পষ্টভাৱে কৈছে আৰু আমাৰ দাবী সেইটোৱেই যে 1949 চনৰ 28 আগষ্ট তাৰিখে যি মাৰ্জাৰ চুক্তি হৈছিল সেই মাৰ্জাৰ চুক্তি ভিত্তিত এই সমস্যাটো সমাধান পাইছে আৰু মাৰ্জাৰ চুক্তিৰ ভিত্তিত আজি বিহাৰ আমাৰ উত্তৰবংগ আৰু অসমৰ বিশেষকৈ অবিভক্ত গোৱালপাৰ জিলাখনক লৈ এই মাৰ্জাৰ চুক্তি হৈছিল আৰু সেইখন আমি দাবী উত্থাপন কৰিছোঁ এতিয়া ইয়াৰ আৰু বেলেগ কিবা সীমা কোনোবাই কৈছে কোৱা নাই ইয়াৰ মাজত কোনো কথা নাই যে আজিৰ তাৰিখত মাৰ্জাৰ চুক্তিৰ ভিত্তিতেই কেন্দ্ৰীয় চৰকাৰৰ লগত কে এলৰ চিফ জীৱন সিংহ ডাঙৰীয়াৰ আলোচনা চলিছে আৰু সেই দাবীৰ ভিত্তিতেই সমস্যাটো সমাধান কৰিব লাগিছে এই কথাটো স্পষ্ট কৰোঁ আনহাতে বিটিআৰ পূৰ্বৰ বিটিচি তথা বিএছচি গঠনৰ সময়ত অঞ্চলটোত অন্তৰ্ভুক্ত হোৱা কমতাপুৰৰ অজনজাতীয় গাঁওসমূহ শীঘ্ৰেই বিটিআৰৰ পৰা কৰ্তনৰ দাবী বিশ্বজিৎ ৰয়ৰ ঐতিহাসিক কমতাপুৰৰ বহু কচাচমুখী বা অন্য অজনজাতি গাঁও আছে যিবিলাক অন্যায়ভাৱে বিটিচি চুক্তিৰ জৰিয়তে তাত অন্তৰ্ভুক্ত কৰিছিল সম্ভাৱ্য কমতাপুৰ ৰাজ্যখন গঠন হ'বলৈ গৈছে আৰু এই মুহূৰ্তত যিটো বিটিআৰ চুক্তিৰ মতেই যে বিটিচিৰ মানে সীমামূৰীয়া অজনজাতি গাঁওবিলাক কৰ্তনৰ কথাটো আছে গতিকে এই মুহূৰ্তত আমি কেন্দ্ৰীয় চৰকাৰ আৰু অসম চৰকাৰক এইটোৱে কথা ক'ব খুজিছোঁ যে অতি শীঘ্ৰে এই অঞ্চলৰ অজনজাতি গাঁওবিলাকে যিটো দাবী কৰিছে অজনজাতি গাঁওবিলাক যিবিলাক মেজৰিটি আছে সেইবিলাক গাঁও কৰ্তনৰ যিটো কথা কৈছে সেইটো কাৰণে আমি দাবী উত্থাপন তদুপৰি ৰাজ্যত অব্যাহত থকা সমষ্টি পুনৰ নিৰ্ধাৰণৰ বিতৰ্কৰ সময়তে প্ৰস্তাৱিত কমতাপুৰৰ 9টাকৈ সমষ্টি সংৰক্ষণৰ দাবী বঙাইগাঁও গোসাইগাঁও গৌৰীপুৰ বিজনী ছিডলি উত্তৰ অভয়াপুৰী দক্ষিণ অভয়াপুৰী গোলকগঞ্জ বিলাসীপাৰা পূব সংৰক্ষণৰ দাবী অঞ্চলৰ কচাচমুখীসকলক জনজাতিৰ মৰ্যাদা প্ৰদান কৰি বঙাইগাঁৱৰ লগতে বিলাসীপাৰা উত্তৰ অভয়াপুৰী সমষ্টি আমি ছিডলি সমষ্টি বিজনী সমষ্টি গোসাইগাঁও সমষ্টি বিলাসীপাৰা সমষ্টি গৌৰীপুৰ সমষ্টি আৰু গোলকগঞ্জ সমষ্টি গৌৰীপুৰ পূব সমষ্টি এইবিলাক জনজাতিৰ কাৰণে সংৰক্ষিত কৰি এই অঞ্চলৰ কচাচমুখীৰ লগতে আন অজনজাতি লোকসকলৰ মানুহক যাতে ৰাষ্ট্ৰীয়ভাৱে আমি সুৰক্ষিত কৰিব পাৰোঁ তাৰ কাৰণে ব্যৱস্থা কৰিবৰ কাৰণে আমি দাবী উত্থাপন কৰিছোঁ কে এলৰ মুৰব্বী জীৱন সিংহৰ ঘনিষ্ঠ তথা আক্ৰাছৰ প্ৰাক্তন সভাপতিগৰাকীৰ এই দাবীৰ প্ৰতি চৰকাৰৰ সঁহাৰি লক্ষণীয় হ'ব বঙাইগাঁৱৰ পৰা চিত্তৰঞ্জন সিংহৰ ৰিপৰ্ট প্ৰাগ নিউজ